নমস্কার, মই অমিত ডক্টৰ। আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ইটৰাজ লাইভ এণ্ড ব্লগ। আৰু আজি হয়তো 24 তাৰিখ, আৰু 24 তাৰিখ এতিয়া ৰাতি পাইছে 5:15। আমি 4:15 উঠিছোঁ ৰাজা আৰু মই। এতিয়া বৰ্তমান আমি ঘূৰাইছোঁ গুৱাহাটী। আৰু গুৱাহাটীত আমি প্ৰথমতে যাম কামাখ্যা মন্দিৰ। আপোনাৰ সকলোৱে পৰিচিত আৰু এক পবিত্ৰ ঠাই মা দুৰ্গা কামাখ্যা মন্দিৰ। যাওঁ, আমি আহিছোঁ গাড়ী ৰখোম, সিফালে বগাতলৈকে যাওঁ। বগাতৰ পৰা আমি গাড়ী লওঁ গুৱাহাটীলৈকে। আৰু কি কি হয় কেনেদৰে আমি কামাখ্যা মন্দিৰ দেখা সকলোৱে দেখা দেখিম। আজিৰ আমাৰ ভিডিঅ'টো উপভোগ কৰিম। Welcome to my YouTube channel, Rituraj Life and Blog. আমি এতিয়া বৰ্তমান পালোহি আমাৰ বৰঘাট বাইপাছ চক। আৰু এইখিনিতে ৰখি আছোঁ আপা আছামৰ পৰা তেজপুৰ চাইডৰ পৰা গাড়ী আহিব। আমি গাড়ী তেনেকৈ উঠিম। উঠি পেলাই আমি গৈ আছোঁ গুৱাহাটী অভিমুখে। আকৌ ধুনীয়া ভিডিঅ' হ'বলৈ গৈ আছে। কি কি দেখাব পাৰোঁ, কি কি দেখাব পাৰোঁ আপোনালোকে দেখাই থাকিম। মানে ভিডিঅ'টো মই স্ক্ৰীন লগাই সম্পূৰ্ণ কৰিব লাগে। দাদা দাদা কেনেকুৱা আছে, আহিছে গৈ কেনেকুৱা লাগিব? আজি গৈ আছোঁ তাকে, ভাল লাগিব ন? মই এতিয়া বৰ্তমান পালোহি কামাখ্যা মন্দিৰ। আৰু আমাৰ খানা পাপন আমি ইয়াৰ পাওঁতে আচলতে 3খন গাড়ী বগাব লগা হ'ল। আচলতে মানে বেলেগ বেলেগকৈ চবতে ডাইৰেক্ট কামাখ্যা মন্দিৰ নাহে, সেইকাৰণে বেলেগ বেলেগকৈ আহে। আৰু মই বহুত সময় পাইছোঁ ঘৰৰ পৰা লৈছোঁ। আপোনাৰ গম পাইছে 6টা বজাত, আৰু 6টা বজাৰ পৰা এতিয়া পাইছে 4:30। আৰু 4:30 পাইছোঁহি মই কামাখ্যা মন্দিৰ। এতিয়া ওপৰত যাওঁ, তাৰ ধূপ ধূনা কিবা কিনো, কিনি পেলাই মাৰ ওচৰত দৰ্শন কৰোঁ। কৰি পেলাই তাৰ বাহিৰৰ পৰিৱেশ ভিতৰৰ পৰিৱেশ চাওঁ, দেখা পোৱা নাই নহওঁ। যি কি দেখাব আপোনালোকে চাই থাকক, ভাল স্ক্ৰীন কৰিব আহক। আৰু এতিয়া গৈ আছোঁ মই মন্দিৰৰ ওপৰলৈ। আৰু ইয়াত অলপ দূৰ খোজকাঢ়িব লাগিব ওপৰত, আৰু ওপৰত খোজকাঢ়ি মই ধূপ ধূনা লৈ লওঁ আৰু জোতা চেঞ্জো থ'ব লাগিব ইয়াৰ দোকান এখনত। থৈ পেলাই ডাইৰেক্ট গৈ আছোঁ কামাখ্যা মন্দিৰ। ব'লক, ইয়াত দেখিছে বিভিন্ন খুব ধুনীয়া আচলতে সুন্দৰ পৰিৱেশ। আৰু খুবেই ভাল লাগিছে। আজি মিটিক দিয়াৰ আগে আগে আহিছিলোঁ ইয়াৰ কামাখ্যা মন্দিৰ। আৰু এতিয়া আহিছোঁ আকৌ, খুব ভাল লাগিছে। যেতিয়া মা দেউতাৰ লগত আহিছোঁ, আৰু এতিয়া মোৰ লগত আছে ইয়াৰ ৰাজাৰ লগত আহিছোঁ আজি কামাখ্যা মন্দিৰ ইয়াৰ ৰাজা। আৰু ভাল লাগিছে আচলতে মিটিং দিয়াৰ আগতে যোনটো পৰিৱেশ পাইছিলোঁ, আৰু সেয়া কিছু কিছু ক্ষেত্ৰত চেঞ্জ হৈছে। তাই যাওঁ ওপৰত কেনেকুৱা কি ধৰণে দেখা পাওঁ ব'লক। চাকি ধূপ পাছত এক দি দি
এতিয়া মই বৰ্তমান আছো কামাখ্যা মন্দিৰ মেইন কামাখ্যা মন্দিৰ পাই গ'লোহি আৰু ইয়াত দেখিছে বহুত ভক্ত সমাগম আচলতে বহুত লাইন আছে আচলতে দীঘলীয়া লাইন আৰু এই দীঘলীয়া লাইন ধৰিব লাগিব ওপৰৰ পৰা আপোনালোকে কি সমাগম দেখো প্ৰথমতে মই এই চাকি মন্দিৰখিনি জ্বলাই লওঁ তাত চাকি মন্দিৰ লগোৱা জেগা আছে তাত চাকি মন্দিৰখিনি জ্বলাই লওঁ চাকি মন্দিৰখিনি জ্বলাই তাৰ মই চাৰিওকাষৰ পৰিৱেশটো দেখাওঁ দেখাবিলাক মই আপোনাক আৰু তাত চাকি বন্তি লগালোঁ আৰু চাকি বন্তি লগাই পেলাই মই ইয়াত নাৰিকল ভাঙিলোঁ আৰু ইয়াত যিহেতু দেখিছে আপোনালোকে বেকচাইডত বহুত বিভিন্ন বহুত দীঘলীয়া লাইন ইয়াৰ পৰা ওপৰলৈকে লাইনটো আছে আৰু ইয়াৰ লাইন ধৰিবলৈ হ'লে আপোনালোকে ৰাতিপুৱা আহিব লাগিব যিহেতু আমাৰ অহা দেৰি হ'ল পলম হ'ল সেইকাৰণে আমি লাইন ধৰিব নোৱাৰিলোঁ আৰু বহুত সময় ৰখিব লাগিব সেইবাবে আমি বাহিৰতে ইয়াৰ পূজাৰী থাকে বাহিৰৰ পূজাৰী হাততে আমাৰ যি নিৰ্মালী আনিছিলোঁ আৰু যি সেন্দুৰ আনিছিলোঁ সেয়া তেওঁহঁতে দি পঠিয়াম তেওঁ ভিতৰলৈ লৈ যাব তেওঁ তাত পূজা কৰি আনিব আৰু পূজা কৰি অনাৰ পিছত আমাক সেয়া দিব আমি সেয়াৰ ঘৰলৈ লৈ যাম আৰু সেয়া দেখালোঁ বিশেষ আমাৰ কেমেৰা ৰাতে দেখা পাব বাহিৰৰ পৰিৱেশটো দেখা দিয়া কাৰণে বাইদেউ বিভিন্ন সমাগম দেখিছোঁ এইবাৰ আৰু মানে প্ৰতিটো দিনতে কামাখ্যা মন্দিৰত বিভিন্ন লোকৰ বিভিন্ন ঠাইৰ পৰা অহা লোকৰ সমাগম থাকে যদিও আজি এক ধুনীয়া পৰিৱেশ আৰু বতৰটো যিহেতু ভাল যিহেতু এইখিনি বানপানী বৰষুণ বহুতো কিবাকিবি হৈ আছিল তথাপি আজি ইয়াৰ পৰিৱেশটো আৰু লগতে বতৰটো ভাল হয় খুবেই আচলতে ভাল লাগিছে হ'ব আৰু আমি সেই পূজাৰীজনৰ হওঁতে ভিতৰত আমি আমাৰ ইয়াৰ প্ৰসাদ দিলোঁ আৰু তেওঁ তাৰপৰা আনিলে আৰু এনেকুৱা হয় আছে যেতিয়া বহুত ভিৰ হয় ন তেতিয়া গোটেইখিনি তাত যোৱাটো সম্ভৱ হৈ পৰে কাৰণ ইয়াৰ দেখাব ৰাজাই ওপৰত এই তাৰপৰা ওপৰৰ পৰা লাইন লৈছে আৰু এই লাইন গৈ পেলাই সেই মন্দিৰৰ ভিতৰলৈ গৈছে আৰু এই লাইনটো ৰাতিপুৱাৰ পৰা হয় আপোনালোকক মই আগতেও কৈছোঁ আৰু সেইবাবে তেনেকৈ বাহিৰতো ভিতৰত পাণ্ডা বা পূজাৰী থাকে তেওঁলোকে লৈ পেলাই তেওঁ কিবা এটা অৰিহণা লৈ পেলাই তেওঁলোকে এই পূজাখিনি কৰি আনে আমি চাকি মন্দিৰ লগালোঁ এতিয়া আমি পূজাও কৰিলোঁ কৰি পেলাই এতিয়া আমি মন্দিৰৰ কামাখ্যা মন্দিৰৰ চাৰিওকাষে এপাক ঘূৰোঁ ঘূৰি পেলাই আমি সেৱা কৰি আমি কামাখ্যা মন্দিৰৰ পৰা গমন কৰিম আহক এতিয়া আমি আহিলোঁ তাৰ সেৱা চেৱা কৰি আহিলোঁ আৰু ইয়াত দেখিছে আমি এতিয়া পাইছে আপোনাৰ চাৰে এঘাৰটা কিন্তু চাৰে এঘাৰটাতো ইয়াৰ দেখিছে ভক্ত সমাগম ভক্ত আহি আছে সেয়াই তাকে আৰু আৰু কামাখ্যা মন্দিৰ বুলি ক'লে বহুতো ইতিহাস আছে বহুতো ঐতিহ্যমণ্ডিত কথা আছে আৰু সকলোখিনি কথা ক'ব লাগিব সকলো কথা ভালকৈ নাজানো আচলতে সেইটোৱে এতিয়া যাওঁ আৰু
মা কামাখ্যা মন্দির দর্শন করে এটা রাজায় মই আহিলো আর খুবই ভাল লাগি আসলে ঘরের পড়া প্রথমতে প্রথম হিসাবে মানে প্রথমতে কামাখ্যা মন্দির দর্শন করবলকে আইছো তারপর আমি বেলেগ কাম খিনি করিম আর ইমান সময় পিছত যে মা কামাখ্যা মন্দির দর্শন করবলে পালো সেটা আসলে একটা সুখের কথা আর সেইটাই আসলে যোন ভাবা হয় সেটা যদি করবলে মানে ইয়াত আহি যদি সেবা করবলে পাইছো সেটাই মূল ডর কথা আর এফালে গাড়ি লাগিয়ে আছে আপনি যদি ভ্যানত যায় ভ্যান গাড়ি আছে তাহলে 30 টাকা লব এজন আর যদি বাসত যায় আপনি 10 টাকা এটা বাস এটা নির্দিষ্ট টাইমত আহি থাকে নির্দিষ্ট টাইমত যদি আপনি বাস পায় তাহলে 10 হাজার পাইব আর যদি নির্দিষ্ট টাইমে বাস নেপায় তাহলে এনেকুৱা প্রাইভেট গাড়িবোৰ আছে প্রাইভেট গাড়িবোৰত আপনি 30 টাকা দিব লাগিব আপনি কামাখ্যা মন্দির মেইন গেটলৈকে যাবলে এটা চাও আমি কি পাও যদি আমি বাস পাওঁ বাসত যাওঁ আর যদি নহয় প্রাইভেট কার পাওঁ প্রাইভেট কারত আমি যাম যাবলে লৈছিলোঁ কিন্তু ভাবিলোঁ যে ঘৰৰ পৰা একো খাই অহা নাই ঘৰ চাহ এটা খাই আহিছিলোঁ কিন্তু ইয়াতে বোলো ৰুটি পৰঠা কিবা এটা খাই যাওঁ এতিয়া আমি বাকী কামখিনি কৰিবৰ কাৰণে সুবিধা হ'ব এতিয়া আমি আকৌ আমি য'ত যাম তাৰ আমি গোটেই পিছিয়ে নাথাকোঁ সেইকাৰণে ইয়াতে যি পাওঁ ৰুটি পৰঠাই হোটেল ভাল ভাল হোটেল আছে ইয়াতে হোটেলত আমি চাওঁ কি পাওঁ যি হওক কামাখ্যা মন্দিৰ অহা নাই আহিব আৰু এটা কথা কওঁ ইমান দিনে ঘৰৰ মা দেউতাৰ লগত আহি আছোঁ আৰু এনেকৈ কেতিয়াবা আপোনালোকে অকলে আহি চাবচোন আৰু যেতিয়া অকলে আহি চাব এতিয়া গম পোৱা যায় ক'ত কেনেকৈ যাব লাগিব ক'ত গাড়ী উঠিব লাগিব ক'ত কি নিজৰ এক্সপিৰিয়েঞ্চ হয় জীৱনক লৈ এটা অভিজ্ঞতা হয় সেইকাৰণে কেতিয়াবা অকলে অকলে কেতিয়াবা এনেকৈ আহি চাব তেতিয়া আপোনালোকৰ জীৱনৰ সেই অভিজ্ঞতাটো বাঢ়িব সেইটোৱে আৰু আৰু এতিয়া আমি কামাখ্যা মন্দিৰ দুটাতে আৰু আমি এতিয়া কামাখ্যা মন্দিৰৰ পৰা ওলাই হোটেল এখন আছে তাতে আমি বহিলোঁ আৰু ইয়াৰ পৰঠাই খাই লওঁ ৰাতিপুৱা বেছি লোক মানে গধুৰ আহাৰ নাখাওঁ লঘু আহাৰ এটা খাই লওঁ সেইকাৰণে পৰঠাকে অৰ্ডাৰ দিছোঁ দুটা আৰু ইয়াৰ পৰঠাৰ দামটো হৈছে এটা এটা পৰঠাৰ দাম হৈছে 50 টকা দুটা ৰাজা আৰু মই দুটা পৰঠা 100 টকা খাই কৈ লওঁ ইয়াৰ খুবেই ধুনীয়া পৰিৱেশ খাই কৈ লওঁ বেলেগ জেগাত যাওঁ আৰু এইটো ভিডিঅ' এইখিনিতে সামৰিছোঁ যদি ভিডিঅ' ভাল পালে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ আপোনাৰ যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ধৰণৰ বেল আইকনটো দবাই দিব আমি ভিডিঅ'বোৰ চাই ভিডিঅ'বোৰ কেনেকুৱা পাই নাজানো কিন্তু চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব আৰু ছাবস্ক্ৰাইব কৰিলে আজি চাওঁ ইমান দূৰৰ পৰা আহিছোঁ ধুনীয়াকৈ ফুৰিছোঁ কৰিছোঁ আৰু ছাবস্ক্ৰাইব কৰিলে মোৰ ভিডিঅ'বোৰ বনাবলৈ মন যায় আৰু আগবাঢ়ি যাবলৈ মন যায় সেইকাৰণে প্ৰথমতে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক শ্বেয়াৰ এটা কৰি লাইক কৰিব যাওঁ এইটো ভিডিঅ'ৰ পৰা বাই বাই।